ডিয়াৰ ষ্টুডেণ্টছ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ তৃতীয় চেপ্তাৰটি অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ নামৰ পাৰ্টটোৰ ওপৰত ইয়াৰ পৰা যিমান এম চিকিউ হ'ব পাৰে আৰু পাঠ ভিত্তিক যিমান কুৱেশ্যন আছে অতিৰিক্ত যিমান কুৱেশ্যন হ'ব পাৰে সেই আটাইবিলাক তোমালোকৰ কাৰণে লৈ আহিছোঁ তোমালোক সকলোৱে ধুনীয়াকৈ শিকিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা কমেণ্ট কৰিবা আৰু যিমান পাৰা শ্বেয়াৰ কৰিবা আগলৈ বাৰু ব'লা ভিডিঅ'টি ষ্টাৰ্ট কৰা যাওক ইয়াত প্ৰথমে আমি এম চি কিউৰ ওপৰত আলোচনা কৰিম আৰু ইয়াত প্ৰথম কুৱেশ্যনটো দিয়া হৈছে মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচীকাটোত ওলমোৱা হৈছিল অপশ্যন এ জিউৰাম দুলীয়া বৰুৱাক বি পিয়লি বৰুৱাক চি গুন্দৰ কোঁৱৰক ডি জ্যোতিৰাম বৰুৱাক ইয়াৰ শুদ্ধ উত্তৰ হ'ব পিয়লি বৰুৱাক কুৱেশ্যন নম্বৰ টু তলৰ কোনটো চনত ব্ৰিটিছসকলে অসমত দাহ প্ৰতাৰ বিলুপ্তি ঘটাইছিল অপশ্যন এ ওঠৰশ তেয়াল্লিছ চনত বি ওঠৰশ সাতাৱন্ন চনত চি ওঠৰশ ষাঠি চনত ডি ওঠৰশ তেষষ্ঠি চনত ইয়াৰ শুদ্ধ অপশ্যন হৈছে ওঠৰশ তেয়াল্লিছ চনত কুৱেশ্যন নাম্বাৰ থ্ৰী মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি দিয়া হৈছিল এইটো এক নম্বৰত গৈছে ৰিপিট হৈ গৈছে কুৱেশ্যন নম্বৰ ফ'ৰ অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফ মিলছক আৰ্জি লিখিছিল অপশ্যন এ মণিৰাম দেৱান পি পিয়লু বৰুৱা পিয়লি বৰুৱা চি আনন্দৰাম বৰুৱা ডি আনন্দৰাম ঢেকীয়াল ফুকন ইয়াৰ শুদ্ধ উত্তৰ হ'ব আনন্দৰাম ঢেকীয়াল ফুকন কুৱেশ্যন নম্বৰ ফাইভ ওঠৰশ তিপন্ন চনত মফড মিল চাহাবক কোনে আৰ্জি দিছিল অপশ্যন এ আনন্দৰাম বৰুৱাই বি আনন্দৰাম ঢেকীয়াল ফুকনে চি মণিৰাম দেৱানে ডি পিয়লি ফুকনে ইয়াৰ শুদ্ধ অপশ্যন আনন্দৰাম ঢেকীয়াল ফুকনে কুৱেশ্যন নম্বৰ ছিক্স কিমান চনত অসমত দাহ প্ৰথাৰ বিলুপ্তি ঘটে এইটো ৰিপিট হৈ গৈছে কুৱেশ্যন নম্বৰ ছেভেন কেয়াসকল কোন আছিল অপশ্যন এ কেয়াসকল মাৰোৱাৰী সম্প্ৰদায়ৰ সোৎখুৰ মহাজন বি বংগদেহৰ শ্ৰীসত্তৰ চি পশ্চিম ভাৰতৰ বাঙালী লোক এইটো কুৱেশ্যনত টাইপিঙত অলপ অসুবিধা হৈছে এইটো কেয়াসকল কোন আছিল এইটো হ'ব কেয়াসকল মাৰোৱাৰী সম্প্ৰদায়ৰ সোৎখুৰ মহাজন আছিল কুৱেশ্যন নম্বৰ এইট মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল অপশ্যন এ ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত বি ওঠৰশ সাতাৱন্ন চনৰ পঁচিছ ফেব্ৰুৱাৰীত চি ওঠৰশ ছাপন্ন চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত ডি ওঠৰশ ঊনষাঠি চনৰ পঁচিছ ফেব্ৰুৱাৰীত ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে এ ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত কুৱেশ্যন নম্বৰ নাইন মফট মিল স্কুল এ এগৰাকী ব্ৰিটিছ বিষয়া বি এগৰাকী প্ৰশাসনিক বিষয়া চি কলিকতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ওপৰৰ কোনোটো নহয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে কলিকতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কুৱেশ্যন নম্বৰ টেন মণিৰাম দেৱানক ইংৰাজ শাসনকালত ব্ৰিটিছে কি পদত নিযুক্তি দিছিল অপশ্যন এ দেৱানী পদত বি টি কোম্পানীৰ বিষয়া চি চিৰজ দাদাৰ ডি এগৰাকী প্ৰশাসনিক বিষয়া ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি চিৰষ্টাৰ হিচাপে কুৱেশ্যন নম্বৰ ইলেভেন অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল অপশ্যন এ পিয়লি ফুকনে বি মণিৰাম দেৱানে চি বাহাদুৰ গাঁওবুঢ়াই ডি ফৰ্মুদালীয়ে ইয়াৰ শুদ্ধ অপশ্যন বি মণিৰাম দেৱানে কুৱেশ্যন নম্বৰ টুৱেলভ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত অসমৰ বিদ্ৰোহীসকলে কোন আহোম ৰাজকোঁৱৰক পুনৰাই আহোম সিংহাসনখনত বহুৱাব খুজিছিল অপশ্যন এ গোমদৰ কোঁৱৰক বি কন্দপেশ্বৰসিংহক চি পুৰন্দৰসিংহক ডি ওপৰৰ কোনোটো নহয় ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে বি কন্দপেশ্বৰসিংহক কুৱেশ্যন নম্বৰ থাৰ্টিন মণিৰাম দেৱানৰ সৈতে ফাঁচীকাটত ওলমিব লগা হোৱা ব্যক্তিজন কোন আছিল এইটো ৰিপিট হৈছে আকৌ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ বাবে ওঠৰশ আঠাৱন্ন চনত কোন দুজন বিদ্ৰোহীক ইংৰাজ চৰকাৰে আন্দামানলৈ প্ৰেৰণ কৰিছিল এ মধু মল্লিক আৰু কমলা বৰুৱাক বি দ্যোতিৰাম বৰুৱা আৰু মায়াৰাম নাজিৰক চি বাহাদুৰ গাওবুঢ়া আৰু শ্বেক ফৰ্মুদালিক ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে চি বাহাদুৰ গাওবুঢ়া আৰু শ্বেক ফৰ্মুদালিক কুৱেশ্যন নম্বৰ ফিফটিন কোনজন বিষয়াই মণিৰাম দেৱানৰ বিচাৰ কৰিছিল এ কমিশ্যনাৰ জেনকিন বি ল'ৰ্ড ৱেলেছলি চি লৰ্ড কাৰজন ডি কেপ্টেইন হলৰয়ডে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডি কেপ্তেইন হল ৰয়ডে কুৱেশ্যন নম্বৰ ষোল্ল কোন চনত টিকটকৰ প্ৰৱৰ্তন কৰা হয় এ ওঠৰশ সাতাৱন্ন চনত বি ওঠৰশ আঠাৱন্ন চনত চি ওঠৰশ ঊনষাঠি চনত ডি ওঠৰশ ষাঠি চনত ইয়াৰ শুদ্ধ অপশ্যন হৈছে বি ওঠৰশ আঠাৱন্ন চনত কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন কোন চনত আয়কৰ প্ৰৱৰ্তন কৰা হৈছিল অপশ্যন এ ওঠৰশ সাতাৱন্ন চনত বি ওঠৰশ আঠাৱন্ন চনত চি ওঠৰশ ঊনষাঠি চনত ডি ওঠৰশ ষাঠি চনত ইয়াৰ শুদ্ধ উত্তৰ হ'ব ওঠৰশ ষাঠি চনত কুৱেশ্যন নম্বৰ এইটিন ফুলগুৰিৰ দা দাবা কেতিয়া সংঘটিত হৈছিল অপশ্যন এ ওঠৰশ ষাঠি চনৰ ওঠৰ অক্টোবৰত বি ওঠৰশ এষষ্ঠি চনৰ ওঠৰ অক্টোবৰত চি ওঠৰশ বাষষ্ঠি চনৰ ওঠৰ অক্টোবৰত ডি ওঠৰশ তেষষ্ঠি চনৰ ওঠৰ অক্টোবৰত ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব বি ওঠৰশ এষষ্ঠি চনৰ ওঠৰ অক্টোবৰত কুৱেশ্যন নম্বৰ নাইনটিন পথৰুঘাটৰ কৃষক বিদ্ৰোহ কেতিয়া হৈছিল অপশ্যন এ ওঠৰশ চৌৰান্নব্বৈ চনত বি ওঠৰশ পঁচানব্বৈ চনত চি ওঠৰশ সাতান্নব্বৈ চনত ডি ওঠৰশ ছয়ান্নব্বৈ চনত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ ওঠৰশ চৌৰান্নব্বৈ চনত পথৰুঘাটৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ৰঙিয়াৰ কৃষক বিদ্ৰোহ কেতিয়া আৰম্ভ হৈছিল অপশ্যন এ ওঠৰশ নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত বি ওঠৰশ বিৰান্নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত চি ওঠৰশ তিৰান্নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত ডি ওঠৰশ চৌৰান্নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ওঠৰশ নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ওঠৰশ চৌৰান্নব্বৈ চনৰ কৃষক বিদ্ৰোহত কোনজন মণ্ডলক মাৰপিট কৰা হৈছিল এ পুষ্পৰাম কলিতাক বি জয়ন্তী বেচ চি নাওচাকু কলিতা ডি হলিৰাম মিশ্ৰ মণ্ডলক ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে ডি হলিৰাম মিশ্ৰ মণ্ডলক কুৱেশ্যন নম্বৰ টুৱেণ্টি টু পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ ফলত বেচৰকাৰী হিচাপে কিমানজন কৃষকৰ মৃত্যু হৈছিল এ এশ পঁয়ত্ৰিছজনৰ বি এশ পঞ্চল্লিছজনৰ চি এশ চল্লিছজনৰ ডি এশ পঞ্চাছজনৰ ইয়াৰ শুদ্ধ উত্তৰ হৈছে চি এশ চল্লিছজনৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওঠৰশ এষষ্ঠি চনৰ জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল এ সম্বোদন কাংলোচাৰ বি জাফলং চি উকিয়াং নবাব ডি ওপৰৰ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি উকিয়াং নৱৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ সম্বোদন ফাংলোচৰ নেতৃত্বত উত্তৰ কাছাৰত কিমান চনত বিদ্ৰোহ সংঘটিত হৈছিল অপশ্যন এ ওঠৰশ আশী চনৰ পৰা ওঠৰশ একাশীলৈ অপশ্বন বি ওঠৰশ একাশীৰ পৰা ওঠৰশ বিৰাশীলৈ চি ওঠৰশ বিৰাশীৰ পৰা ওঠৰশ তিৰাশীলৈ ডি ওঠৰশ বাসত্তৰৰ পৰা ওঠৰশ তিৰাশীলৈ ইয়াৰ শুদ্ধ অপশ্যন বি ওঠৰশ একাশীৰ পৰা ওঠৰশ বিৰাশীলৈ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ ব্ৰিটিছ বিষয়া ডামান্তক কোন বিদ্ৰোহীয়ে হত্যা কৰিছিল এ জয়ন্তীয়া বিদ্ৰোহীয়ে বি নগা বিদ্ৰোহীয়ে চি মণিপুৰৰ বিদ্ৰোহীয়ে ডি উত্তৰ কাছাৰৰ বিদ্ৰোহীয়ে ইয়াৰ শুদ্ধ উত্তৰ হৈছে বি নগা বিদ্ৰোহীয়ে কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স মণিপুৰৰ বিদ্ৰোহী নেতা তিকেন্দ্ৰজিতক কোনে ফাঁচি দিছিল অপশ্যন এ মণিপুৰৰ শাসকে বি কুলচন্দ্ৰই চি ব্ৰিটিছে ডি মণিপুৰৰ বিদ্ৰোহীয়ে ইয়াৰ শুদ্ধ উত্তৰ হৈছে চি ব্ৰিটিছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন জে ডব্লিউ কুইণ্টনক কোন চনত হত্যা কৰিছিল এ ওঠৰশ নব্বৈ চনত বি ওঠৰশ একানব্বৈ চনত চি সোতৰশ নব্বৈ চনত ডি ওঠৰশ বিৰান্নব্বৈ চনত ইয়াৰ শুদ্ধ উত্তৰ হৈছে ওঠৰশ নব্বৈ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট জে ডব্লিউ কুইণ্টনক কোন বিদ্ৰোহীয়ে হত্যা কৰিছিল এ নগা বিদ্ৰোহীয়ে বি মণিপুৰৰ বিদ্ৰোহীয়ে চি জয়ন্তীয়া বিদ্ৰোহীয়ে ডি জনজাতীয় বিদ্ৰোহীয়ে ইয়াৰ শুদ্ধ উত্তৰ বি মণিপুৰৰ বিদ্ৰোহীয়ে জে ডব্লিউ কুইণ্টন কোন আছিল এ ব্ৰিটিছ ৰাজপত্ৰিত বিষয়া বি প্ৰশাসনিক বিষয়া চি অসমৰ চীফ কমিশ্যনাৰ ডি অসমৰ ডেপুটি কমিশ্যনাৰ ইয়াৰ শুদ্ধ অপশ্যন চি অসমৰ চীফ কমিশ্যনাৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি কোন চনত ইংৰাজে অসমত দাহ প্ৰথাৰ বিলুপ্তি ঘটাইছিল এইটো ৰিপিট হৈছে আকৌ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান উত্তৰ ভাৰতত চিপাহী বিদ্ৰোহৰ সময়ত অসমত ইংৰাজ সৈন্যৰ কেইটা ৰেজিমেণ্ট আছিল অপশ্যন এ দুটা বি তিনিটা চি চাৰিটা ডি পাঁচটা ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ দুটা কুৱেশ্যন নম্বৰ থাৰ্টি টু অসমত ওঠৰশ সাতাৱন্ন চনত চিপাহী বিদ্ৰোহৰ মূল ঘূৰি দৰুতা কোন আছিল অপশ্যন এ মণিৰাম দেৱান বি গুন্দৰ কোঁৱৰ চি পুৰন্দৰ সিংহ ডি কোহল কোঁৱৰ ইয়াৰ শুদ্ধ অপশ্যন হৈছে এ মণিৰাম দেৱান কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী কোনজন আহোম ৰাজকোঁৱৰক মণিৰাম দেৱানে ৰাজসিংহাসনখনত বহুৱাবৰ চেষ্টা কৰিছিল অপশ্যন এ কন্দপেশ্বৰ সিংহ বি পুৰন্দৰ সিংহ চি ৰুদ্ৰসিংহ ডি চন্দ্ৰকান্ত সিংহ ইয়াৰ শুদ্ধ অপশ্যন হৈছে এ কন্দপেশ্বৰ সিংহ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ কোনজন বঙালী মুক্তিয়াৰৰ লগ লাগি মণিৰাম দেৱানে বিদ্ৰোহৰ পৰিকল্পনা কৰিছিল অপশ্যন এ মধুমল্লিক বি ৰাম মল্লিক চি মংগল পাণ্ডে ডি গুন্দৰ কোঁৱৰ ইয়াৰ শুদ্ধ অপশ্যন এ মধুমল্লিক কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ জান্সীৰ ৰাণী কোন আছিল অপশ্যন এ লক্ষীবাই বি অহল্যাবাই চি হিতাবাই ডি ৰাণীবাই ইয়াৰ শুদ্ধ অপশ্যন এ লক্ষীবাই কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স ওঠৰশ আঠাৱন্ন চনত মণিৰাম দেৱানৰ লগত কাক ফাঁচি দিয়া হৈছিল এইটো আকৌ ৰিপিট হৈ গ'ল কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন ব্ৰিটিছৰ বিৰুদ্ধে অসমৰ কৃষকসকলে কৰা প্ৰথমটো বিদ্ৰোহ হ'ল অপশ্যন এ ফুলগুৰি দাৱা বি পথৰুঘাটৰ বিদ্ৰোহ চি ৰঙিয়াৰ বিদ্ৰোহ ডি লাচিমৰ বিদ্ৰোহ ইয়াৰ শুদ্ধ অপশ্যন এ ফুলগুৰি দাৱা কুৱেশ্যন নম্বৰ থাৰ্টি এইট ফুলগুৰিৰ দাৱা কোন চনত হৈছিল এইটো আগতে কৈ দিয়া হৈছে কুৱেশ্যন নম্বৰ থাৰ্টি নাইন কি খেতিৰ ওপৰত কৰ আৰোপ কৰাৰ প্ৰতিবাদত ফুলগুৰি দাৱা সংঘটিত হৈছিল অপশ্যন এ আফু খেতি বি ধান খেতি চি চাহ খেতি ডি কুঁহিয়াৰ খেতি শুদ্ধ উত্তৰ হৈছে আফু খেতি অপশ্যন এ শুদ্ধ ফুলগুৰিৰ দাৱা বিদ্ৰোহত কোনজন ব্ৰিটিছ বিষয়াক বিদ্ৰোহীসকলে হত্যা কৰিছিল অপশ্যন এ লেফটেনেণ্ট ছিংগাৰ বি জেনকিনছ চি হলৰয়েড ডি হপকিনছন ইয়াৰ শুদ্ধ অপশ্যন হৈছে এ লেফটেনেণ্ট ছিংগাৰ কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান ৰঙিয়াৰ কৃষক বিদ্ৰোহ কোন চনত হৈছিল এইটো আগতে দিয়া হৈছে কুৱেশ্যন নম্বৰ ফ'ৰ্টি টু লাচিমাৰ কৃষক বিদ্ৰোহ কোন চনত হৈছিল এইটো কৈছে কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী পথৰুঘাট কোন জিলাত আছিল অপশ্যন এ দৰং বি যোৰহাট চি কামৰূপ ডি ধুবুৰী শুদ্ধ অপশ্যন হৈছে এ দৰং জিলাত কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ জয়ন্তীয়া ৰাজ্য কেতিয়া ইংৰাজৰ হাতলৈ যায় অপশ্যন এ ওঠৰশ পঁয়ত্ৰিছ চনত বি ওঠৰশ ছয়ত্ৰিছ চনত চি ওঠৰশ ছাব্বিছ চনত ডি ওঠৰশ সাতাৱন্ন চনত ইয়াৰ শুদ্ধ উত্তৰ হৈছে ওঠৰশ পঁয়ত্ৰিছ চনত এইকেইটা এম চি কিউ তোমালোকে ভালকৈ শিকিবা ইয়াৰ পৰা তোমালোকৰ পৰীক্ষাত কমন থাকিবই এতিয়া আমি আলোচনা কৰিবলৈ গৈ আছোঁ পাঠভিত্তিক যিবিলাক প্ৰশ্নোত্তৰ আছে একেবাৰে আটাইকেইটা কুৱেশ্যন তোমালোকৰ কাৰণে ইয়াত আলোচনা কৰি দিয়া হৈছে উত্তৰবিলাক উলিয়াই দিয়া হৈছে তোমালোকে লিখি লৈ ভালকৈ শিকিবা এক নম্বৰত আছে অতি চমু প্ৰশ্ন এক নম্বৰ মণিৰাম দেৱানৰ লগত আৰু কোন ফাঁচীকাটত ওলমিব লগা হৈছিল উত্তৰ হৈছে পিয়লি বৰুৱা দুই নম্বৰ কোন চনত মফ মিলছ অসমলৈ আহিছিল উত্তৰ হৈছে ওঠৰশ তিপন্ন চনত তিনি নম্বৰ কেয়াসকল কোন আছিল উত্তৰ কেয়াসকল মহাজন শ্ৰেণীৰ লোক আছিল তেওঁলোকক মাৰোৱাৰী বুলিও কোৱা হয় চাৰি নম্বৰ অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল উত্তৰ মণিৰাম দেৱানে পাঁচ নম্বৰ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত অসমৰ বিদ্ৰোহীসকলে কোন আহোম ৰাজকোঁৱৰক পুনৰাই আহোম সিংহাসনত বহুৱাব খুজিছিল উত্তৰ হ'ব কন্দপেশ্বৰ সিংহক এই উত্তৰবিলাক তোমালোকে সম্পূৰ্ণ বাক্যত লিখিব লাগিব মনত ৰাখিবা এনেকৈ লিখি দিলে নহ'ব মই উত্তৰকেইটাহে লিখি দিছোঁ তোমালোকে বাক্যত লিখিবা মণিৰাম দেৱানক কোন বাঙালী মুক্তিয়াৰে সহায় কৰিছিল উত্তৰ মধু মল্লিকে সাত নম্বৰ ব্ৰিটিছ শাসন প্ৰতিষ্ঠা হোৱাৰ পিছত অসমৰ ৰাজহ সংগ্ৰহৰ পদ্ধতি কি পৰিৱৰ্তন হৈছিল ব্ৰিটিছে যেতিয়া আমাৰ অসমত শাসন কৰিছিল তেতিয়া তেওঁলোকে অসমত পোনপ্ৰথমবাৰৰ বাবে মুদ্ৰাৰে ৰাজহ সংগ্ৰহ কৰাৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল কুৱেশ্যন নম্বৰ এইট কোনে মণিৰাম দেৱানৰ বিচাৰ কৰিছিল উত্তৰ হৈছে কেপ্টেইন হল ৰয়ডে কুৱেশ্যন নম্বৰ নাইন অসমৰ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ বিফলতা দুটা কাৰণ উল্লেখ কৰা এনচাৰ হৈছে বিদ্ৰোহীসকলৰ অস্ত্ৰ শস্ত্ৰৰ অভাৱ আছিল আৰু এটা কাৰণ হৈছে অসমৰ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত বিদ্ৰোহীসকলে গোপনীয়তা ৰক্ষা কৰাত ব্যৰ্থ হৈছিল কুৱেশ্যন নাম্বাৰ টেন কোন কোন চনত টিকট কৰ আৰু আয়কৰ প্ৰৱৰ্তন কৰা হৈছিল ওঠৰশ আঠাৱন্ন চনত টিকট কৰ আৰু ওঠৰশ ষাঠি চনত আয়কৰ প্ৰৱৰ্তন কৰা হৈছিল কুৱেশ্যন নম্বৰ ইলেভেন ব্ৰিটিছৰ দিনত অসমৰ কৃষকৰ দুৰৱস্থাৰ দুটা কাৰণ লিখা কাৰণ দুটা হ'ল ব্ৰিটিছসকলে অসমৰ উন্নতিৰ কথা চিন্তা নকৰি কৃষকৰ ওপৰত বিভিন্ন কৰক লগাইছিল ফলত কৃষকসকলৰ অৱস্থা শোচনীয় হৈ পৰিছিল দুই নম্বৰ ব্ৰিটিছ চৰকাৰে চৰণীয়া পথাৰত গৰুসমূহ চৰোৱাৰ বাবদ গ্ৰেজিং কৰ লগাইছিল কুৱেশ্যন নম্বৰ টুৱেলভ লেফটেনেণ্ট ছিংগাৰ কোন আছিল উত্তৰ লেফটেনেণ্ট ছিংগাৰ নগাঁও জিলাৰ সহকাৰী উপায়ুক্ত আছিল কুৱেশ্যন নম্বৰ থাৰ্টিন ফুলগুৰিৰ ধাৱা কেতিয়া সংঘটিত হৈছিল ওঠৰশ এষষ্ঠি চনত কুৱেশ্যন নম্বৰ ফ'ৰটিন ৰঙিয়াৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল ওঠৰশ তিৰান্নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত কুৱেশ্যন নম্বৰ ফিফটিন লাচিমা ক'ত অৱস্থিত উত্তৰ লাচিমা বৰপেটা জিলাৰ সৰুক্ষেত্ৰী মৌজাত অৱস্থিত কুৱেশ্যন নম্বৰ ছিক্সটিন লাচিমাৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল ওঠৰশ চৌৰান্নব্বৈ চনৰ জানুৱাৰী মাহত কুৱেশ্যন নম্বৰ ছেভেণ্টিন পথৰুঘাটৰ কৃষক বিদ্ৰোহ কেতিয়া হৈছিল ওঠৰশ চৌৰান্নব্বৈ চনত এইটিন ওঠৰশ এষষ্ঠি চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল উকিয়াং নবাহে কুৱেশ্যন নম্বৰ নাইনটিন ওঠৰশ একাশী চনত উত্তৰ কাছাৰৰ জনজাতীয় বিদ্ৰোহ নেতৃত্ব কোনে দিছিল উত্তৰ সম্বোধন কছাৰীয়ে কুৱেশ্যন নম্বৰ টুৱেণ্টি টিকেন্দ্ৰজিতক কোনে মৃত্যুদণ্ডেৰে দণ্ডিত কৰিছিল উত্তৰ ব্ৰিটিছ চৰকাৰে কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান জে ডাব্লিউ কুইণ্টনক কোন চনত হত্যা কৰিছিল উত্তৰ ওঠৰশ নব্বৈ চনত এতিয়া আমি এইটো চেপ্তাৰৰ পৰা যিবিলাক লং কুৱেশ্যন আছে ভেৰি লং টাইপ বা এছ এ টাইপ এন্সাৰ আছে সেইবিলাকৰ ওপৰত আলোচনা কৰিম তোমালোক সকলোৱে এইবিলাক এন্সাৰ লিখি লৈ শিকিবা তোমালোকৰ কিতাপৰ ছেকেণ্ড কুৱেশ্যনটো ইয়াত প্ৰথম হৈ গৈছে অসমত ওঠৰশ সাতাৱন্ন আঠাৱন্ন চনৰ বিদ্ৰোহত মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা ইয়াৰ উত্তৰটো হ'ব এনেকুৱা মণিৰাম দেৱান অসমৰ ওঠৰশ সাতাৱন্ন আঠাৱন্ন চনৰ বিদ্ৰোহৰ মূল নায়ক আছিল অসমৰ পৰা ব্ৰিটিছ শাসনৰ অৱসান ঘটাবলৈ আৰু কন্দপেশ্বৰ সিংহক সিংহাসনত বহুৱাবলৈ তেওঁ আপ্ৰাণ চেষ্টা কৰিছিল সেই সময়ত উত্তৰ ভাৰতত ব্ৰিটিছ ফৌজত থকা ভাৰতীয় সৈন্যই আৰম্ভ কৰা বিদ্ৰোহৰ বিষয়ে জানিব পাৰি অসমতো ব্ৰিটিছ সৈন্য বাহিনীত থকা ভাৰতীয় সৈন্যৰ সহযোগত বিদ্ৰোহ কৰি ব্ৰিটিছ শাসনৰ ওৰ পেলোৱাৰ সপোন দেখিছিল তেওঁ কলিকতাৰ পৰা কিছু গোপন পত্ৰ যোৰহাটত কন্দপেশ্বৰ সিংহক আৰু অন্যান্য বিশ্বাসী লোকলৈ প্ৰেৰণ কৰিছিল সেই পত্ৰসমূহ তেওঁ ডিব্ৰুগড় আৰু গোলাঘাটত অৱস্থান কৰা ভাৰতীয় সৈন্যৰ লগত যোগাযোগ কৰি বিদ্ৰোহ কৰিবলৈ উপদেশ দিছিল ইংৰাজসকলে অসমৰ পৰা মানসকল খেদি পঠাই অসমৰ শাসনভাৰ গ্ৰহণ কৰাৰ পিছত মণিৰাম দেৱান চিৰস্তাদাৰ পদ লাভ কৰিছিল ওঠৰশ তেত্ৰিছ চনত ইংৰাজে পুৰন্দৰ সিংহক উজনি অসমৰ কৰ্তলীয়া ৰজাপটাত মণিৰাম দেৱান ৰজাৰ ঘাই মন্ত্ৰী হৈছিল মণিৰাম দেৱানৰ এই উন্নতি ইংৰাজে সহ্য কৰিব পৰা নাছিল ইতিমধ্যে জেনকিন চাহাব অসমৰ কমিশ্যনাৰ হৈ আহি মণিৰামৰ দায়িত্বত থকা মৌজাকেইখনমান বাজেয়াপ্ত কৰে এই কাৰ্যৰ বাবে মণিৰাম দেৱানে ইংৰাজৰ বিৰুদ্ধে বিতৰি বিতৰি ক্ষুব্ধ হৈ পৰে ওঠৰশ পঞ্চল্লিছ চনত মণিৰাম দেৱানে পদ ইস্তাফা দিয়ে মণিৰামে অসমত চাহ বাগিচা স্থাপন কৰাৰ বাবে প্ৰয়োজন হোৱা আবাদী মাটি সংগ্ৰহ কৰাটো ইংৰাজসকলে বাধা দিয়ে ইত্যাদি কাৰণত মণিৰাম দেৱান ইংৰাজৰ বিৰুদ্ধে ক্ষোভিত হৈ অসমৰ পৰা ইংৰাজসকলক খেদি অসমত পুনৰ ৰাজতন্ত্ৰ ঘূৰাই আনিবলৈ দৃঢ় সংকল্প লয় ওঠৰশ সাতাৱন্ন চনৰ ছেপ্টেম্বৰত শিৱসাগৰৰ প্ৰিন্সিপাল এচিষ্টেণ্ট কেপ্টেইন হল ৰয়ডে মণিৰাম দেৱানে লিখা ইংৰাজৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ উল্লেখ থকা বহুকেইখন চিঠি ধৰা পেলায় কেপ্টেইন হলৰয়ডৰ আহ্বানত কেপ্টেইন ল'ৰ্ডাৰে এটি ব্ৰিটিছ ফৌজৰ সৈতে যোৰহাটত উপস্থিত হয় আৰু সাত ছেপ্টেম্বৰ তাৰিখে কন্দপেশ্বৰ সিংহক আটক কৰে কন্দপেশ্বৰ সিংহৰ গ্ৰেপ্তাৰৰ পিছতেই কলিকতাত মণিৰাম দেৱানক গ্ৰেপ্তাৰ কৰা হয় কেপ্টেইন হলৰয়ডে বিশেষভাৱে গঠিত বিচাৰপীঠৰ দ্বাৰা মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ইংৰাজৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ বাবে দোষী সাব্যস্ত কৰি ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিছ জানুৱাৰীত মণিৰাম দেৱান আৰু তেওঁৰ সহযোগী পিয়লী বৰুৱাক ফাঁচি দিয়াত মণিৰাম দেৱানৰ চেষ্টাৰ পৰিণতি ঘটে তাৰপিছত তোমালোকক দুই নম্বৰত এটা কুৱেশ্যন দিয়া হৈছে এইটো তোমালোকৰ কিতাপৰ পাটবৃত্তিক এক নম্বৰ কুৱেশ্যন ওঠৰশ সাতাৱন্ন আঠাৱন্ন চনৰ বিদ্ৰোহৰ কাৰণ সম্পৰ্কে চমুকৈ আলোচনা কৰা ওঠৰশ সাতাৱন্ন আঠাৱন্ন চনৰ বিদ্ৰোহৰ কাৰণ কেইবাটাও আছে সেইবিলাকৰ বিষয়ে তলত আলোচনা কৰা হ'ল ক নম্বৰ ৰাজনৈতিক কাৰণ ওঠৰশ ছাব্বিছ চনৰ ইয়ান্দাবু হণ্ডিৰ পিছত অসমখন ইংৰাজৰ অধীনলৈ যোৱাৰ ফলত অসমীয়া মানুহৰ পূৰ্বৰ মৰ্যাদা কমি গৈছিল মণিৰাম দেৱানৰ লগতে অসমৰ বিদ্ৰোহীসকলে আহোম ৰাজকোঁৱৰ আহোম দাঁৰ ডাঙৰীয়াসকলে কৰ্ম সংস্থাপন হেৰুৱাব লগা হৈছিল সেয়েহে মণিৰাম দেৱানৰ লগতে আহোমৰ বৰমূৰীয়াই কন্দপেশ্বৰ সিংহক পুনৰাই আহোম সিংহনত বহুৱাব বিচাৰিছিল সেয়েহে ওঠৰশ সাতাৱন্ন চনত ইংৰাজৰ বিৰুদ্ধে বিদ্ৰোহ হৈছিল দ্বিতীয়টো কাৰণ হৈছে অৰ্থনৈতিক কাৰণ ব্ৰিটিছ চৰকাৰে কৃষি কাৰ্যৰ কৃষি কাৰ্য উন্নয়নৰ বাবে একো ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত অসমত বতৰ প্ৰতিকূল হ'লেই খাদ্য শস্য উৎপাদনত বিঘিনি ঘটিছিল আৰু অৱধাৰিত বাবেই অসমীয়া প্ৰজাগন দুৰ্ভিক্ষৰ কবলত পৰিছিল ইংৰাজসকলে ৰাজহ বৃদ্ধিৰ কাৰণে প্ৰজাৰ ওপৰত যধে মদে কৰ কাটল ধাৰ্য কৰিছিল ব্ৰিটিছ চৰকাৰে চৰণীয়া পথাৰত গৰু সোমোৱা চৰোৱাৰ বাবদ গ্ৰেজিং কৰ আবকাৰী কৰ আদি লগোৱাৰ উপৰিও সোণ কমোৱা নৈ মাছদৰা নৈ আদি ডাকত দিয়াত খেতিয়কসকল জুৰুলা হৈ পৰিছিল তৃতীয় কাৰণটো হৈছে অভিজাত শ্ৰেণীৰ ক্ষোভ অসমীয়া অভিজাত শ্ৰেণীৰ যিসকলে আহোম ৰাজত্বত ফুকন বৰুৱা ৰাজখোৱা আদি বিষয়ভাৱ পাইছিল তেওঁলোকক ইংৰাজৰ দিনত কিছুসংখ্যকক মৌজাদাৰৰ বাপ দি ৰাজহ সংগ্ৰহৰ দায়িত্ব দিয়া হৈছিল যদিও বহুতো অঞ্চলত অসমৰ বাহিৰৰ পৰা বিশেষকৈ বংগদেহৰ শ্ৰীহত্ত আৰু পশ্চিম ভাৰতৰ মাৰোৱাৰী আদি অঞ্চলৰ পৰা বাঙালী আৰু মাৰোৱাৰী সম্প্ৰদায়ৰ লোকক আনি দায়িত্ব দিছিল ইংৰাজসকলে অসমৰ শাসন বাৰ গ্ৰহণ কৰাৰ লগে লগে ইংৰাজ শাসন কাৰ্যত সহায় হোৱাকৈ বংগদেহৰ পৰা শিক্ষিত বঙালীসকলক আমদানি কৰি বিভিন্ন চৰকাৰী পদত মকৰল কৰিছিল ইংৰাজসকলে মণিৰাম দেৱানকো বিষয়বাপ কাহিনী ইংৰাজ বিদ্ৰোহ বিদ্ৰোহী কৰি তুলিছিল ফলত ওঠৰশ সাতাৱন্ন চনত বিদ্ৰোহে গা কৰি উঠিছিল চতুৰ্থ কাৰণটো হৈছে সামাজিক কাৰণ ইংৰাজসকলে অসমত দাহ প্ৰথা বন্ধ কৰে অসমৰ ব্ৰাহ্মণ পুৰোহিত আৰু অভিজাত লোকসকলে চাকৰ লগোৱা বান্দি বেটী আদি ৰাখিব পাৰিছিল কিন্তু ইংৰাজসকলে এই প্ৰথাটো উঠাই দিয়াত কিন্তু ইংৰাজসকলে এই প্ৰথাটো উঠাই দিয়াত উচ্চ শ্ৰেণীৰ অসমীয়া লোকসকলৰ বহুতো অসুবিধা হৈছিল পঞ্চম কাৰণটি হৈছে ধাৰ্মিক কাৰণ ইংৰাজসকল অসমলৈ অহাৰ সময়লৈকে অসমৰ ব্ৰাহ্মণ গোহাঁই আৰু সত্ৰাধিকাৰসকলে বিনা খাজনাত লাখেৰ ৰাজভূমি লাভ কৰিছিল কিন্তু ইংৰাজসকলে এই লাখে ৰাজভূমি কাঢ়ি লোৱাৰ ফলত ওঠৰশ সাতাৱন্ন চনত মণিৰাম দেৱানৰ লগ লাগি ব্ৰিটিছ শাসনৰ বিৰুদ্ধে সকলোৱে বিদ্ৰোহ ঘোষণা কৰিছিল তাৰ পিছৰ কুৱেশ্যনটো হৈছে তিনি নম্বৰ অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ বিফলতাৰ চাৰিটা কাৰণ লিখা অৰ্থাৎ চিপাহী বিদ্ৰোহ অসমত যে বিফল হৈছিল ইয়াৰ কাৰণসমূহ কি আছিল অসমত ওঠৰশ সাতাৱন্ন আঠাৱন্ন চনৰ বিদ্ৰোহ ব্যৰ্থ হোৱাৰ কাৰণকেইটা হ'ল এক নম্বৰ অসমৰ বিদ্ৰোহীসকলৰ সংখ্যা অতি কম আছিল মণিৰাম দেৱানৰ সমৰ্থকসকল যোৰহাট আৰু শিৱসাগৰত সীমাবদ্ধ আছিল দুই নম্বৰ বিদ্ৰোহৰ নেতাসকলৰ সময় জ্ঞান নাছিল কিয়নো তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰিও সময়ত কাৰ্যকৰী কৰা নাছিল যাৰ ফলত ইংৰাজ চৰকাৰে প্ৰতিৰক্ষাৰ প্ৰস্তুতিৰ বাবে যথেষ্ট সময় লাভ কৰিছিল তিনি নম্বৰ বিদ্ৰোহৰ সময়ত মণিৰাম দেৱান বহুদিন কলিকতাতে আছিল সেই সময়ত পৰিপ্ৰেক্ষিতত কলিকতাত অসমৰ পৰা বহু দূৰৈত আছিল আৰু তাৰ পৰা চিঠি পত্ৰৰ যোগেদি বিদ্ৰোহ পৰিচালিত কৰাটো বাস্তৱসন্মত নাছিল চাৰি নম্বৰ প্ৰশাসনিক অভিজ্ঞতা থাকিলেও এজন বিদ্ৰোহীৰ থাকিবলগীয়া গুণ তথা দক্ষতা মণিৰাম দেৱানৰ নাছিল চাৰিটা লিখিবলৈ দিছে মই ইয়াত ছটা লিখি দিছোঁ তোমালোকে ছটা লিখি লৈ শিকিবা পাঁচটাও আহিব পাৰে পৰীক্ষাত তাৰ পিছৰ কুৱেশ্যনটো হৈছে অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে আলোচনা কৰা উত্তৰটো হ'ব এনেকুৱা ইংৰাজৰ বিৰুদ্ধে ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহ যদিও ব্যৰ্থ হৈছিল তথাপিও অসমৰ ৰাজনৈতিক ইতিহাসত ইয়াৰ গুৰুত্ব আছে সেইবোৰ তলত দিয়া ধৰণৰ এক নম্বৰ অসমত প্ৰথমবাৰৰ বাবে এটা সৰ্বভাৰতীয় ঐতিহাসিক ঘটনাৰ লগত জড়িত হৈ পৰিছিল দুই নম্বৰ এই বিদ্ৰোহ যদিও বিফল হৈছিল তথাপি সৰ্বসাধাৰণ লোকে ইংৰাজৰ বিৰুদ্ধে মাত মাতিবলৈ সাহস পাইছিল ওঠৰশ এষষ্ঠি চনৰ অসমত হোৱা কৃষক বিদ্ৰোহেই তাৰ প্ৰমাণ তিনি নম্বৰ হিন্দু আৰু মুছলমান একগোট হৈ বিদ্ৰোহত জঁপিয়াই পৰাত জাতীয়তাবাদৰ বিকাশ আৰম্ভ হৈছিল চাৰি নম্বৰ মণিৰাম দেৱান পিয়লি বৰুৱাৰ দৰে সংগ্ৰামীৰ পৰা অসমবাসী অনুপ্ৰাণিত হৈছিল তাৰ পিছৰ কুৱেশ্যনটো হৈছে ফুলগুৰিৰ দাৱাৰ বিষয়ে এটি টোকা লিখা উত্তৰ ব্ৰিটিছৰ অৰ্থনৈতিক শোষণৰ বিৰুদ্ধে শোষিত কৃষক ৰাইজে কৰা অসমৰ প্ৰথম বিদ্ৰোহটোৱেই হ'ল ফুলগুৰিৰ দাৱা নগাঁও জিলাৰ ফুলগুৰি আছিল তিৱা জনবহতীপূৰ্ণ এখন গাঁও য'ত জনসাধাৰণে আফু খেতি বৃহৎ পৰিমাণত কৰিছিল আৰু ইয়াৰ দ্বাৰাই তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিল ব্ৰিটিছ চৰকাৰে নিজাববীয়াকৈ কানি বিক্ৰী কৰিবলৈ লোৱাত আঁফু খেতি কৰি পেট প্ৰবৰ্তোৱা ফুলগুৰি অঞ্চলৰ কৃষকসকল বিক্ষুব্ধ হৈছিল ওঠৰশ এষষ্ঠি চনত ব্ৰিটিছ চৰকাৰে আঁফু খেতি কৰিবলৈ বন্ধ কৰাত কৃষকসকল অসন্তুষ্ট হৈ পৰে কিয়নো চৰকাৰে কানীৰ প্ৰচলন বন্ধ কৰি বন্ধ কৰা নাছিল চৰকাৰে আহু খেতি বন্ধ কৰাৰ লগে লগে ৰাইজমেল অনুষ্ঠিত কৰি কৃষকসকলে আহু খেতি বন্ধ কৰাৰ নিৰ্দেশ বাতিল কৰিবলৈ আৰু পাণ তামোলৰ ওপৰত কৰ নলগাবলৈ সিদ্ধান্ত লয় সেই সময়ৰ নগাঁৱৰ উপায়ুক্ত হাৰ্বাৰ্ট স্কলে ৰাইজৰ প্ৰতি সঁহাৰি নজনাই বেয়া ব্যৱহাৰহে কৰিলে তাৰে প্ৰতিবাদত ৰাইজে পোন্ধৰ অক্টোবৰৰ পৰা পাঁচদিন ধৰি ফুলগুৰিত ৰাইজমেল অনুষ্ঠিত কৰিছিল উপায়ুক্তই সহকাৰী উপায়ুক্ত ছিংগাৰক সভাস্থলীলৈ পঠিওৱাত তেওঁ জানিব পাৰিলে যে ৰাইজৰ দাবীসমূহৰ প্ৰতি সঁহাৰি নজনোৱাৰ বাবে তেওঁলোকে ঊৰ্ধতন কৰ্তৃপক্ষৰ কাষ চপাৰ গুণাগতা কৰিছে এই কথাত উত্তেজিত হৈ ছিংগাৰে প্ৰতিবাদী ৰাইজক সেই স্থান এৰিবলৈ কোৱাৰ লগতে হাতৰ পৰা লাঠিবোৰ কাঢ়ি নিবলৈ পুলিচ বাহিনীক নিৰ্দেশ দিয়ে লাঠিৰ বাবে টনা আজোৰা কৰি থাকোঁতে ৰাইজৰ মাজেৰে কাঁহীঘৰ মৌ মৌজাৰ বাবু কৈবৰ্ত নামৰ মাছমৰীয়া এজনে ছিংগাৰৰ মূৰত লাঠিৰে কোবায় আৰু আন কৃষকসকলেও তেওঁক মাৰ্ডৰ কৰাত সেই ঠাইতে তেওঁৰ মৃত্যু হয় ছিংগাৰৰ লগত যোৱা পুলিচ বাহিনী ভয়তে পলাই পত্ৰং দিয়ে এই ঘটনাকে ইতিহাসৰ পাতত ফুলগুৰি দাৱা বুলি কোৱা হয় এই ঘটনাৰ পিছত বহুতো কৃষক লেফটেনেণ্ট ছিংগাৰক হত্যাৰ অপৰাধত গ্ৰেপ্তাৰ হয় বিচাৰত লক্ষণ ডেকা চবৰলালুং আৰু ৰংবং ডেকাক নগাঁও জেলত মৃত্যুদণ্ডৰে দণ্ডিত কৰে কিছু অভিযুক্ত কলিয়াপানীলৈ দীৰ্ঘ সময় নিৰ্বাহন দিয়া হয় পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে ওঠৰশ পঞ্চাছ চনত ব্ৰিটিছৰ বিৰুদ্ধে জয়ন্তীয়াসকলে কৰা বিদ্ৰোহৰ বিষয়ে এটি টোকা লিখা এনচাৰ ওঠৰশ পঁয়ত্ৰিছ চনত জয়ন্তীয়া পাহাৰ ইংৰাজৰ অধীন হোৱাত জয়ন্তীসকল অসন্তুষ্ট হয় ব্ৰিটিছ প্ৰশাসনে জনজাতিসকলে মুকলিকৈ সামূহিকভাৱে মাছ ধৰা আৰু খৰি খেৰ সংগ্ৰহ কৰা অঞ্চলসমূহৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰি ৰাজহ সংগ্ৰহৰ বাট উলিয়াইছিল কোনোদিনে নগদ দন হিচাপে কৰকাতল দি নোপোৱা জয়ন্তীয়াসকলে ওপৰত ব্ৰিটিছে কৰ্তৃত্ব জাহিৰ কৰিবলৈ গৃহকৰ আয়কৰ আদি কোনোদিনে নগদ দন হিচাপে কৰকাতল দি নোপোৱা জয়ন্তীয়াসকলৰ ওপৰত ব্ৰিটিছে কৰ্তৃত্ব জাহিৰ কৰিবলৈ গৃহকৰ আয়কৰ আদি বঢ়াইছিল ওঠৰশ এষষ্ঠি চনত জয়ন্তীয়াসকলৰ এই বিদ্ৰোহত নেতৃত্ব দিছিল উকিয়াং নংবাহ নামৰ জয়ন্তীয়া মুখিয়ালে ওঠৰশ বাষষ্ঠি চনৰ সোতৰ জানুৱাৰীত উকিয়াং নংবাহৰ নেতৃত্বত জয়ন্তীয়াসকলে জোৱাইত থকা ব্ৰিটিছৰ ছাউনিত আক্ৰমণ কৰে বিদ্ৰোহীসকল আৰু চৰকাৰৰ মাজত হোৱা সংঘৰ্ষত কেইবাজনো বিদ্ৰোহী মৃত্যুমুখত পৰে বিদ্ৰোহীসকলেও কেইবাজনো পুলিচক হত্যা কৰে অৱশেষত উকিয়াং নংবা ব্ৰিটিছৰ হাতত ধৰা পৰে তেওঁক বহু লোকৰ উপস্থিতিত ব্ৰিটিছে জুৱায়েট ফাঁচীকাটত ওলমায় এই ঘটনাৰ ফলত বহুতো জয়ন্তীয়া বিদ্ৰোহে ব্ৰিটিছৰ ওচৰত আত্মসমৰ্পণ কৰে এনেদৰে ওঠৰশ তেষষ্ঠি চনৰ ভিতৰত জয়ন্তীয়া বিদ্ৰোহৰ পৰিসমাপ্তি ঘটে কুৱেশ্যন নম্বৰ ছিক্স ওঠৰশ চৌৰান্নব্বৈ চনত উত্তৰ কামৰূপত সংঘটিত হোৱা কৃষক বিদ্ৰোহ সম্পৰ্কে আলোচনা কৰা এনচাৰ ওঠৰশ এইটো তোমালোকে মনত ৰাখিবা ওঠৰশ চৌৰান্নব্বৈ চনত যিটো বিদ্ৰোহ হৈছিল উত্তৰ কামৰূপত সেয়া আছিল ৰঙিয়াৰ বিদ্ৰোহ গতিকে ৰঙিয়াৰ বিদ্ৰোহৰ বিষয়ে আলোচনা কৰাও আহিব পাৰে ওঠৰশ তিৰান্নব্বৈ আৰু উত্তৰ কামৰূপত দুটা বিদ্ৰোহ হৈছিল ৰঙিয়াৰ কৃষক বিদ্ৰোহ আৰু এটা আছিল পথৰুঘাটৰ বিদ্ৰোহ ওঠৰশ তিৰান্নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰত ৰঙিয়া ৰজাৰ লুটপাতেৰে এই বিদ্ৰোহ আৰম্ভ হয় ওঠৰশ চৌৰান্নব্বৈ চনৰ আঠ জানুৱাৰীত ৰাইজমেলত কৃষকসকলে উপায়ুক্তক তেওঁলোকৰ দুখ দৰ্দশা কিদৰে জনাব সেই বিষয়ে আলোচনা কৰি থাকোঁতে পুলিচে পোন্ধৰজন কৃষকক গ্ৰেপ্তাৰ কৰে থানাৰ সমীপত প্ৰায় তিনি হাজাৰ কৃষকৰ উপস্থিতিত ৰঙিয়াত এক বিশাল ৰাইজমেল অনুষ্ঠিত কৰা হৈছিল ৰাইজমেলত বাধা প্ৰদান কৰিবলৈ কামৰূপ জিলাৰ উপায়ুক্ত মেক কেবেই তেওঁলোকক সেই ঠাইৰ পৰা আঁতৰিবলৈ কৈছিল কৃষকসকলসকলে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা তেওঁলোকৰ সহকৰ্মীসকলক মোকলাই দিয়াৰ দাবী কৰিছিল উপায়ুক্তই যেতিয়া বিষয়সমূহৰ আলোচনা কৰিবলৈ কৃষকসকলৰ মাজৰ পৰা প্ৰতিনিধি বিচাৰিলে সকলো কৃষকে সমস্যাৰে চিঞৰি উঠিছিল যে আমি বৰ্ধিত হাৰত খাজনা নিদিওঁ যেতিয়া কৃষকৰ দলটোৱে থানাৰ ভিতৰলৈ জোৰ কৰি প্ৰৱেশৰ চেষ্টা চলালে উপায়ুক্তই আৰক্ষীক গুলীচালনা কৰিবলৈ নিৰ্দেশ দিয়ে ফলত কৃষকসকল প্ৰস্থান কৰিবলৈ বাধ্য হয় মেক কেৱ দহ জানুৱাৰী তাৰিখে এখন জাননীযোগে উপায়ুক্তৰ আগতীয়া অনুমতি অবিহনে কোনো মেল অনুষ্ঠিত কৰিব নোৱাৰিব বুলি নিৰ্দেশ জাৰি কৰে কিন্তু ব্ৰিটিছ চৰকাৰৰ এই দমনমূলক নীতিয়ে কৃষকসকলক মেল অনুষ্ঠিত কৰাৰ পৰা বিৰত ৰাখিব পৰা নাছিল নলবাৰী বজালী বৰমা আদিৰ কৃষক ৰাইজৰ ৰাইজ আগৰ দৰেই সক্ৰিয় হৈ আছিল আৰু চৰকাৰৰ ৰাজহ সংগ্ৰহত পূৰ্ণ বাধা প্ৰয়োগ কৰিছিল লাচিমাৰ কৃষক বিদ্ৰোহ ওঠৰশ চৌৰান্নব্বৈ চনৰ একৈছ জানুৱাৰীত সৰুক্ষেত্ৰী মৌজাৰ লাচিমাৰ ওচৰৰ কাপ্পা গাঁৱত মৌজাদাৰ দাহুৰাম চৌধুৰী আৰু মণ্ডল হলিৰাম মিশ্ৰই খাজনা সংগ্ৰহৰ বাবে যাওঁতে দুয়োকে ৰাইজে বেয়াকৈ মাৰপিট কৰাত মৌজাদাৰৰ মৃত্যু হয় কাপ্পা গাঁৱৰ ঘটনাৰ সৈতে জড়িত প্ৰায় পয়সত্তৰজন লোকক বৰপেটাৰ মহকুমাধিপতি পতিয়ে আটক কৰে যদিও তিনি হাজাৰ লোকৰ ভাবুকিত পিছত মুকলি কৰি দিবলৈ বাধ্য হয় পিছদিনা উপায়ুক্ত মেক কেবে ঘটনাস্থলীত উপস্থিত হৈ মুঠতে ঊনষাঠিজন বিদ্ৰোহী কৃষকক গ্ৰেপ্তাৰ কৰি অস্থায়ী জেলত ভৰাই থৈছিল বন্দীসকলৰ মুক্তি বিচাৰি ছয় হাজাৰ লোকৰ স্বাক্ষৰিত এখন আবেদন উপায়ুক্তৰ ওচৰত দাখিল কৰে যদিও মেক কেবে সঁহাৰি নজনায় আৰু শক্তি প্ৰয়োগ কৰি ৰাইজক খেদি পঠিয়ায় পুলিচে আটক কৰাসকলৰ ভিতৰত গোহাঁই দলৈ আৰু কেইবাজনো মুখীয়া লোক আছিল বন্দীসকলক গৰুৰ দৰে কাণ্ডত জুবলি দি হাল টনাই ৰাইজক দৃষ্টান্ত দেখুৱাইছিল যাতে ভৱিষ্যতে কোনেও বিদ্ৰোহ কৰিবলৈ সাহস কৰিব নোৱাৰে কুৱেশ্যন নম্বৰ ছেভেন ওঠৰশ চৌৰান্নব্বৈ চনৰ পথৰুঘাটত সংঘটিত হোৱা কৃষক বিদ্ৰোহৰ এটি খতিয়ান দাঙি ধৰা উত্তৰ বৰ্ধিত হাৰত খাজনা দাৰ্য আৰু চৰকাৰৰ শোষণ নীতিৰ বিৰুদ্ধে ওঠৰশ চৌৰান্নব্বৈ চনত এক শক্তিশালী কৃষক বিদ্ৰোহ সংঘটিত হৈছিল দৰং জিলাৰ পথৰুঘাট নামে ঠাইত পথৰুঘাটৰ ৰাইজে ওঠৰশ চৌৰান্নব্বৈ চনৰ জানুৱাৰীৰ মাজভাগৰ পৰা ৰাইজমেল পাতি খাজনা বৃদ্ধি প্ৰতিবাদে নহয় খাজনা সংগ্ৰহটো বাধা দিছিল কৃষকসকল ওঠৰশ চৌৰান্নব্বৈ চনৰ ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা আঠাইছ ফেব্ৰুৱাৰীলৈ দৰং জিলাৰ পথৰুঘাটত মিলিত হৈছিল সেই সময়ত দৰং জিলাৰ জিলাধিপতি জে এণ্ডাৰচনে কৃষকসকলৰ সমাৱেশ বন্ধ কৰাৰ উদ্দেশ্যে সামৰিক বাহিনী প্ৰেৰণ কৰে ফলত দুয়ো পক্ষৰ মাজত তয়াময়া সংঘৰ্ষৰ সৃষ্টি হয় অৱশেষত হাজাৰ হাজাৰ কৃষক ৰাইজৰ ওপৰত জিলাধিপতিয়ে পুলিচ অধীক্ষকক গুলীবৰ্ষণ কৰিবলৈ আদেশ দিয়ে বেচৰকাৰী হিচাপত এশ চল্লিছজন কৃষকৰ থিতাতে মৃত্যু হয় আৰু এশ পঞ্চাছজন আহত হয় পথৰুঘাটৰ কৃষক বিদ্ৰোহক ব্ৰিটিছে কঠোৰ হাতেৰে দমন কৰিছিল যদিও কৃষকৰ বলিদান ইতিহাসত সদায় জিলিকি থাকিব তাৰপিছত তোমালোকৰ এইটো চেপ্তাৰৰ চমু টোকাবিলাক আছে চমুটোকাবিলাকো মই ইয়াত লিখি দিছোঁ তোমালোকে শিকিবা ক দিয়া হৈছে অসমত ইংৰাজে প্ৰৱৰ্তন কৰা ৰাজহ ব্যৱস্থা ওঠৰশ ছাব্বিছ চনৰ য়ান্দাবু সণ্ডিৰ চৰ্তমতে ইংৰাজে অসমখন ব্ৰহ্মদেহৰ পৰা লাভ কৰাৰ লগে লগে অসমৰ ৰাজহ ব্যৱস্থাৰ পৰিৱৰ্তন হ'বলৈ লয় ইংৰাজে কৃষকৰ ওপৰত কৰ জাপি ৰাজহৰ পৰিমাণ বৃদ্ধি কৰিবলৈ ল'লে ফুলগুৰিৰ বিদ্ৰোহে সমাজৰ প্ৰতিটো শ্ৰেণীৰ মানুহৰ দৃষ্টি আকৰ্ষণ কৰিছিল আৰু ফুলগুৰিৰ ৰাইজৰ কৰ নিদিয়াৰ সিদ্ধান্তক অসহযোগ আন্দোলনৰ আৰম্ভণি বুলি ক'ব পাৰি একে পদ্ধতি পিছলৈ ভাৰতৰ স্বাধীনতা আন্দোলনত মহাত্মা গান্ধীয়েও গ্ৰহণ কৰিছিল পিছৰটো হৈছে অসমত কৃষক বিদ্ৰোহৰ গুৰুত্ব অসমত ওঠৰশ এষষ্ঠি চনৰ পৰা বহুতো কৃষক বিদ্ৰোহে গা কৰি উঠিছিল এই সকলোবোৰ বিদ্ৰোহৰ মূল কাৰণ আছিল কৃষকৰ ওপৰত অত্যধিক কৰৰ হেঁচা অসমৰ কৃষকসকলে কেইবাটাও কৃষক বিদ্ৰোহ কৰিছিল ইংৰাজ চৰকাৰে কৃষক বিদ্ৰোহবোৰ কঠোৰ হাতেৰে দমন কৰে যদিও অসমৰ ৰাজনৈতিক ইতিহাসত এইবোৰ বিদ্ৰোহৰ গুৰুত্ব বহুত বেছি কি কি গুৰুত্ব আছিল চোৱা এই বিদ্ৰোহবোৰে সৰ্বসাধাৰণ লোকক ইংৰাজৰ বিৰুদ্ধে মাত মাতিবলৈ সাহস দিছিল দুই নম্বৰ প্ৰথমবাৰৰ বাবে সৰ্বভাৰতীয় ঐতিহাসিক ঘটনাৰ লগত অসম জড়িত হৈ পৰিছিল তিনি নম্বৰ কৃষক বিদ্ৰোহত মৃত্যুবৰণ কৰা ব্যক্তিসকলৰ আদৰ্শ হৈ ভৱিষ্যতত দেহৰ বাবে আত্মোৎসৰ্গ কৰাৰ মানসিকতা অসমবাসীৰ মনত জগাই তুলিছিল চাৰি নম্বৰ বিভিন্ন ধৰ্মৰ লোকে ভেদাভেদ পাহৰি বিদ্ৰোহত যোগ দিয়াত জাতীয়তাবাদৰ উন্মেষ ঘটিছিল কুৱেশ্যন নম্বৰ নাইন ওঠৰশ একানব্বৈ চনত মণিপুৰত টিকেন্দ্ৰজিতৰ নেতৃত্বত ব্ৰিটিছৰ বিৰুদ্ধে হোৱা বিদ্ৰোহৰ বিষয়ে লিখা উত্তৰ মণিপুৰৰ মণিপুৰ ৰাজ্য ভালেমান বছৰৰ পূৰ্বৰ পৰাই ব্ৰিটিছৰ দ্বাৰা আশ্ৰিত আৰু স্বীকৃত দেশীয় ৰাজ্যৰূপে ব্ৰতী আছিল মণিপুৰত সিংহাসনত সিংহাসন লাভৰ বাবে ওঠৰশ দহ চনত ৰাজ পৰিয়ালৰ সদস্যসকলৰ মাজত এক গৃহ কণ্ডলৰ সূচনা হয় ব্ৰিটিছে যুৱৰাজ কুলচন্দ্ৰক মণিপুৰৰ ৰজা হিচাপে স্বীকৃতি দিয়ে সেই সময়তে সেনাপতি তিকেন্দ্ৰজিতৰ নেতৃত্বত তলে তলে এক ব্ৰিটিছ বিৰোধী বিদ্ৰোহ গঢ়ি উঠিছিল ব্ৰিটিছে ত্ৰিকেন্দ্ৰজিতক দেহান্তৰিত কৰিবলৈ নতুন ৰজা কুলচন্দ্ৰক হেঁচা প্ৰয়োগ কৰিছিল কিন্তু দেহৰ স্বাধীনতা ৰক্ষাৰ হকে কাম কৰা জনপ্ৰিয় নেতাজনক ব্ৰিটিছৰ কথামতে দেহান্তৰিত কৰাটো সহজ নাছিল অৱশেষত অসমৰ চীফ কমিশ্যনাৰ জে ডব্লিউ কুইণ্টন আৰু চাৰিজন ইউৰোপীয় বিষয়াই টিকেন্দ্ৰজিতক ধৰিবলৈ অহাত স্বাধীনতাৰ পৰা আহি মণিপুৰীসকলে আটাইকেইজনক হত্যা কৰে উক্ত ঘটনাৰ প্ৰতিশোধ ল'বলৈ এটা শক্তিশালী সৈন্য বাহিনী মণিপুৰলৈ ইংৰাজ চৰকাৰে পঠিয়াই আৰু সেনা প্ৰতি টিকেন্দ্ৰজিতক ধৰিবলৈ সক্ষম হয় এই ঘটনাৰ প্ৰতিশোধ ল'বলৈ ব্ৰিটিছে এটা শক্তিশালী সৈন্য দল মণিপুৰলৈ পঠিয়াই ইংৰাজী বাহিনীয়ে বিদ্ৰোহী নেতা টিকেন্দ্ৰজিতক ধৰিবলৈ সমৰ্থ হয় ব্ৰিটিছ বিষয়াক হত্যা কৰা ব্ৰিটিছ শাসনৰ বিৰুদ্ধে বিদ্ৰোহ কৰা অপৰাধত টিকেন্দ্ৰজিতক ফাঁচি দিয়া হয় ৰজা কুলচন্দ্ৰক নিৰ্বাহন দণ্ড দিয়া হয় চুৰচন্দ্ৰ নামৰ এজন নাবালক কোঁৱৰক মণিপুৰৰ ৰজা হিচাপে ঘোষণা কৰা হয় ৰজাজন নাবালক হোৱা বাবে ব্ৰিটিছ চৰকাৰৰ প্ৰতিনিধি এজনক মণিপুৰৰ প্ৰশাসনিক দায়িত্ব অরপণ কৰা হয় ইংৰাজক বিদ্ৰোহৰ ক্ষতিপূৰণ হিচাপে মণিপুৰে আঢ়ৈ লাখ টকা দিয়াৰ উপৰিও বছৰি পঞ্চাছ হাজাৰ টকা পৰিশোধ কৰিবলগীয়া হৈছিল এনেদৰে মণিপুৰত ইংৰাজৰ আধিপত্য স্থাপিত হৈছিল এইখিনি তোমালোকৰ পাঠ ভিত্তিক কুৱেশ্যন এন্সাৰ ইয়াৰ উপৰিও কেইটামান অতিৰিক্ত কুৱেশ্যন এন্সাৰ আছে ইয়াত তোমালোকক লিখি দিয়া হৈছে তোমালোক সকলোৱে ভিডিঅ'টি শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ থাকিল আৰু তোমালোকে এটা কাম কৰিবা ভিডিঅ'বিলাক পজ কৰি কৰি তোমালোকে এই এন্সাৰবিলাক লিখি ল'বা লিখি লৈ শিকিবা ইয়াৰ পৰাই তোমালোকৰ পৰীক্ষাত থাকিব গতিকে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বাকী চেপ্তাৰবিলাকৰ কুৱেশ্যন এনচাৰো মই এনেকৈ তোমালোকক দি দিম এতিয়া এই যি পি ডি এফটো মই পঢ়ি দিছোঁ তোমালোকে এইটো পজ কৰিও লিখি ল'ব পাৰিবা যদি লিখাত অসুবিধা হয় তোমালোকে কমেণ্ট কৰিবা ইয়াৰ পি ডি এফটো মই তোমালোকক ডেছক্ৰিপশ্যনত দি দিয়াৰ ব্যৱস্থা কৰিম ডেছক্ৰিপশ্যনত ইয়াৰ পি ডি এফ দি দিম তোমালোকে কমেণ্ট কৰিবা মই ইয়াৰ লিংক দি দিম ধন্যবাদ থাকিল সকললৈ হ'ব ৰাত্ৰি